নমস্কার আপোনালোকে চাই আছে দা স্পটন ষ্টুডিওত মই সুস্মিতাই বহুত্বত লৈ আহিছো এটা ডাঙৰ খবৰ মণিপুৰত দুই মহিলাক যি বিবস্ত্ৰ কৰিছিলে এগৰাকী যুৱতী আৰু এগৰাকী চল্লিশ বছৰীয়া মহিলাক ৰাজপথত মণিপুৰৰ ৰাজপথত উলংঘ কৰি পেৰেড কৰিছিলে আৰু সেই ভিডিঅ' ভাইৰেল হৈ পৰিছিলে ঊনৈশ জুলাই তাৰিখে বিশ্বৰ বিভিন্ন প্ৰান্তত সেই ভিডিঅ' ভাইৰেল হৈ পৰিছিলে বিবস্ত্ৰ কৰিছিলে ৰাজপথৰ মাজত দুগৰাকীকৈ মহিলাক আৰু তাৰ পিছতেই বিশ্বৰ প্ৰান্তে প্ৰান্তে ভাইৰেল হৈ পৰাৰ পিছতেই সমগ্ৰ বিশ্বই সমালোচনা কৰিছিলে ভাৰতক মোদী চৰকাৰ তথা মণিপুৰ চৰকাৰক সমালোচনা কৰিছিলে যে ভাৰতত এনেধৰণৰ জঘন্য কাণ্ড কেনেকৈ সংঘটিত হ'বলৈ পালে আৰু তাৰ তিনি মাহৰ আগৰ পৰাই মণিপুৰ জ্বলি আছিলে মণিপুৰত মৃতদেহৰ শাৰী দেখিবলৈ পোৱা গৈছিলে ৰাজপথত ঘৰ দুৱাৰ জ্বলি তছনছ হৈছিলে দুই জনগোষ্ঠীৰ মাজত এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছিলে কিন্তু তাৰ পিছতো বিফল হ'ল কেন্দ্ৰীয় চৰকাৰ তথা মণিপুৰ চৰকাৰ মণিপুৰক শান্ত কৰোৱাত আৰু দুয়োগৰাকী বিভস্ত্ৰ মহিলাই দাখিল কৰিলে আবেদন কেন্দ্ৰীয় চৰকাৰ তথা মণিপুৰৰ চৰকাৰক লৈ অতিষ্ঠ হৈ আবেদন দাখিল কৰিলে আৰু আজি উচ্চতম ন্যায়ালয়ে তেওঁলোকৰ আবেদনৰ শুনানি দিব জনাই গৈছে এই মুহূৰ্তৰ সেই ডাঙৰ খবৰ মণিপুৰৰ বিবস্ত্ৰ কৰা দুই মহিলাই কেন্দ্ৰৰ বিৰুদ্ধে দাখিল কৰিলে আবেদন মণিপুৰ চৰকাৰৰ বিৰুদ্ধে দাখিল কৰিলে আবেদন আজি উচ্চতম ন্যায়ালয়ে দুই মহিলাৰ আবেদনৰ ভিত্তিত কৰিব শুনানি ঊনৈশ জুলাইত সেই শিহৰণকাৰী ভিডিঅ'টো ভাইৰেল হৈছিল সমগ্ৰ বিশ্বত ঊনৈশ জুলাইত ভিডিঅ'টো ভাইৰেল হৈছিলে সমগ্ৰ বিশ্বৰ প্ৰান্তে প্ৰান্তে কিন্তু সেই ভিডিঅ' ভাইৰেল হোৱাৰ 77 দিনৰ আগতে সেই ঘটনা সংঘটিত হৈছিলে কিন্তু তাৰ 77 দিনৰ ঘটনা সংঘটিত হোৱা 77 দিনৰ পিছতেই মণিপুৰৰ সেই ভয়ংকৰ যি ভিডিঅ' জঘন্য ভিডিঅ' দুগৰাকী মহিলাক ৰাজপথত উলংঘ কৰি পেৰেড কৰোৱা দুগৰাকী মহিলাক বিবস্ত্ৰ কৰা যি ভিডিঅ' সেই ভিডিঅ'টো ভাইৰেল হৈ পৰিছিলে 77 দিনৰ পিছত 19 জুলাই তাৰিখে বিশ্বৰ প্ৰান্তে প্ৰান্তে ভাইৰেল হৈ পৰিছিলে আৰু তাৰ পিছতেই সমগ্ৰ বিশ্ব উত্তাল হৈ পৰিছিলে সমগ্ৰ বিশ্বই সমালোচনা কৰিছিলে ভাৰতক প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক লগতে মণিপুৰ চৰকাৰক কিয় মণিপুৰ চৰকাৰে কোনো ধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰা নাই বা কিয় কেন্দ্ৰীয় চৰকাৰে কোনো ধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰা নাই বুলি সকলোৱে প্ৰশ্ন উত্থাপন কৰিছিলে লজ্জিত হৈছিলে তেতিয়া ভাৰতক সমালোচনা কৰাৰ পিছত ভাৰত লজ্জিত হৈছিলে বিশ্বৰ সন্মুখত আৰু তাৰ পিছতো মণিপুৰৰ যি উত্তপ্ত পৰিস্থিতি সেই পৰিস্থিতি কিন্তু শাম কটা নাছিলে মণিপুৰত উমি উমি জুই আজিও জ্বলি আছে তিনি মাহৰ আগৰ পৰাই জ্বলি আছিলে সেই জুই আৰু বৰ্তমান সময়তো মণিপুৰত উমি উমি জুই জ্বলি আছে মণিপুৰত হিংসাত্মকৰ যি উত্তপ্ত পৰিস্থিতি হিংসাত্মকৰ যি পৰিণতি সেই পৰিণতি বৰ্তমানেও অব্যাহত আছে মণিপুৰক এতিয়াও শান্ত কৰিব পৰা নাই কেন্দ্ৰীয় চৰকাৰ তথা মণিপুৰ চৰকাৰে মণিপুৰ এতিয়াও জ্বলি আছে মণিপুৰত উমি উমি এতিয়াও জ্বলি আছে আৰু মণিপুৰৰ সমান্তৰালকৈ মিজোৰামতো মণিপুৰৰ প্ৰভাৱ পৰা দেখিবলৈ পোৱা গৈছিলে আৰু তাৰ পিছতেই দুগৰাকীকৈ মহিলাক বিবস্ত্ৰ কৰিছিলে ৰাজপথত সেই ভিডিঅ' ভাইৰেল হৈ পৰাৰ পিছতে লজ্জিত অনুভৱ কৰিছিলে ভাৰতে বিশ্বৰ সন্মুখত আৰু সেই ভিডিঅ'ক উদ্দেশ্য কৰি বিবস্ত্ৰ মহিলাকেইগৰাকীয়ে কেন্দ্ৰীয় চৰকাৰ তথা মণিপুৰ চৰকাৰৰ বিৰুদ্ধে আবেদন দাখিল কৰিছিলে যে চৰকাৰে কি কৰি আছে চৰকাৰে ইমান দিনে চকু মুদি আছে নেকি বা দুগৰাকীকৈ মহিলাক ৰাজপথত এনেধৰণৰ জঘন্য কাণ্ড কেনেকৈ সংঘটিত কৰিবলৈ পালে বুলি তেওঁলোকে আবেদন দাখিল কৰিছিলে আৰু উচ্চতম ন্যায়ালয়ে আজি তেওঁলোকৰ সেই আবেদনৰ শুনানি দিব উচ্চতম ন্যায়ালয়ে কি সিদ্ধান্ত গ্ৰহণ কৰে কেন্দ্ৰীয় চৰকাৰ তথা মণিপুৰ চৰকাৰৰ বিৰুদ্ধে সেয়া সময়ত লক্ষণীয় হ'ব কিন্তু আজি শুনানিৰ তাৰিখ আজি দিছিলে আৰু আজি শুনানি দিয়া হ'ব তেওঁলোকৰ সেই আবেদনত উদ্দেশ্য কৰি মণিপুৰৰ জঘন্য কাণ্ডৰ ঘটনাই সমগ্ৰ বিশ্ব জোকাৰি কৈছিলে মণিপুৰত বৰ্তমান সময়তো উমি উমি জুই জ্বলি আছে বহু লোকে মৃত্যুক আঁকোৱালি ল'লে বহুতে নিজৰ ঘৰ দুৱাৰ হেৰুৱাবলগীয়া হ'ল জ্বলাই দিলে দুই জাতিৰ মাজত যি সংঘৰ্ষ যি উত্তপ্ত পৰিস্থিতি সেই পৰিস্থিতি বৰ্তমান সময়তো শাম কটাব পৰা নাই কেন্দ্ৰীয় চৰকাৰ তথা মণিপুৰ চৰকাৰে আৰু তাৰ মাজতেই শেহতীয়াকৈ যি ভিডিঅ' ভাইৰেল হৈ পৰিলে সমগ্ৰ বিশ্বত সেই ভিডিঅ'ই পুনৰ এবাৰ জোকাৰি কৈছে বিশ্ববাসীক যে ভাৰতবৰ্ষত এনেধৰণৰ ঘটনা কেনেকৈ সংঘটিত হ'বলৈ পালে দুগৰাকী নাৰীক অপমান কেনেকৈ কৰিবলৈ পালে ৰাজপথত আৰু তেওঁলোকৰ বিৰুদ্ধে চৰকাৰে বা প্ৰশাসনে লগে লগে কিয় একশ্যন নল'লে ঘটনা সংঘটিত হোৱাৰ 77 দিনৰ পিছত ভিডিঅ'টো ভাইৰেল হৈছিলে আৰু ভিডিঅ' ভাইৰেল হোৱাৰ পিছতহে সমগ্ৰ বিশ্বই সেই কথা
জানিছিলে বা নিজ দৃষ্টিৰে দেখিছিলে যে কেনেদৰে দুগৰাকী কৈ মহিলাক ৰাজপথত পেৰেড কৰি বিবস্ত্ৰ কৰা হৈছিল কিন্তু সেই 77 দিনৰ আগৰ ঘটনাটোৱে কিয় সরকারে কি করে আসলে প্রশাসনে কি করে আসলে বলে এটা দাবি উত্থাপন করেছে বহুতে সেই ভিডিওটো গাব দিয়ার চেষ্টা করেছিল নাকি আরক্ষীয়ে নে আরক্ষী বিষয়া সকলো কে সমগ্র ঘটনাত তেওলোকৰ নাম হাঙুর খাই আসিল তাক লৈ এতিয়া বিভিন্ন জনের প্রশ্ন আর সেই বিবস্ত্র হওয়া মহিলা কেগৰাকীয়ে আবেদন দাখিল করেছিল কেন্দ্রীয় সরকার তথা মণিপুর সরকারের মণিপুরের মুখ্যমন্ত্রীর বিরুদ্ধে আর তারপরে আজি শুনানি দিব উচ্চতম ন্যায়ালয়ে যে কি সিদ্ধান্ত লয় মণিপুর সরকারক লয় মণিপুর মুখ্যমন্ত্রীক লয় বা কেন্দ্রীয় সরকারক লয় কি সিদ্ধান্ত লয় সে আজি শুনানি দিব উচ্চতম ন্যায়ালয়ে জানাই গেছে এই মুহূর্তের শেষ খবর।